নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। অসম পুলিচৰ ফালৰ পৰা আজি 16 মাৰ্চ 2022 এখন নটিচ প্ৰকাশ কৰি দিয়া হৈছে আৰু এই নটিচখন 306টা চাব ইন্সপেক্টৰ ইউ বি পদ, 320টা চাব ইন্সপেক্টৰ এ বি কমাণ্ডো বেটেলিয়ান পদ আৰু 10টা এছিষ্টেণ্ট ডেপুটি কণ্ট্ৰলাৰৰ যি পদ মুকলি কৰিছিল 2020 চনতে, তো সেই পদখিনিৰ কাৰণে এই নটিচখন প্ৰকাশ কৰি দিয়া হৈছে আজি অসম পুলিচৰ অফিচিয়েল ৱেবছাইটত। তো নটিচখনত কি কি লিখিছে সকলোখিনি এই ভিডিঅ'টোত আপোনালোকক জনাই দিম। তো ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব। তো এইটো হৈছে অসম পুলিচৰ অফিচিয়েল ৱেবছাইট। তো আপোনালোকে নটিচখন চোৱাৰ বাবে এই অফিচিয়েল ৱেবছাইটটো লৈ আহিব আৰু ইয়াতে আপোনালোকে দেখা পাইছে 16 মাৰ্চ 2022 মানে আজি এই নটিচখন প্ৰকাশ কৰি দিয়া হৈছে। তো নটিচখন চোৱাৰ বাবে আপোনালোকে ইয়াতে নটিচ অপশ্যনটো ক্লিক কৰি দিব। তো ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ তাত এই নটিচখন ডাউনলোড হৈ যাব আৰু এই নটিচখন আপোনালোকৰ 306টা চাব ইন্সপেক্টৰ ইউ বি পদ, লগতে 320টা চাব ইন্সপেক্টৰ এ বি আছাম কামাণ্ডো বেটেলিয়ানৰ পদ আৰু লগতে 10টা ডেপুটি কণ্ট্ৰলাৰৰ যি পদ মুকলি কৰিছিল 2020 চনত, তো সেই পদখিনিৰ কাৰণে এই নটিচখন প্ৰকাশ কৰি দিয়া হৈছে। তো ইয়াতে লিখিছে দিছ ইজ ফৰ দ্য ইনফৰমেশ্যন অফ অল দ্য কেণ্ডিডেট হু হেভ এপ্লাই ফৰ দ্য এবভ মেনশ্যন পষ্ট দেট দ্য কম্বাইন ৰিটেন টেষ্ট শ্বেল বি হেল্ড অন 24 এপ্ৰিল 2022 ফ্ৰম 10 AM to 12। তো ওপৰত উল্লেখ কৰা যিখিনি পষ্ট, তো সেই পদখিনি আপোনালোকৰ কম্বাইন ৰিটেন টেষ্ট অনুষ্ঠিত হ'ব 24 এপ্ৰিল 2022 10টা বজাৰ পৰা 12টা বজালৈকে। দ্য কেণ্ডিডেট হেভ টু ছাবমিট দেয়াৰ ডিটেইল পাৰ্টিকুলাৰ ইন দ্য অৰ্ডাৰ অফ ইছ্যু এডমিট কাৰ্ড ফৰ এপিয়াৰিং ইন দ্য ৰিটেন টেষ্ট থ্ৰট এছ এল পি আৰ বি ৱেবছাইট www.slprbassam.in বাই লগ ইন ইন টু দ্য অনলাইন পৰ্টেল ফ্ৰম 11 AM of 17 মাৰ্চ 2022 টু 5 PM of 13 মাৰ্চ 2022। তো ইয়াতে আপোনালোকে কিছুমান পাৰ্টিকুলাৰ ডিটেইলছ অৰ্থাৎ নিৰ্দিষ্ট কিছুমান ডিটেইল আপোনালোকে ছাবমিট কৰিব লাগিব। তো সেইটো আপোনালোকে অসম পুলিচৰ অফিচিয়েল ৱেবছাইটত গৈ ছাবমিট কৰিব লাগিব 17 মাৰ্চ 2022 11টা বজাৰ পৰা 30 মাৰ্চ 2022 5টা বজালৈকে। আপোনালোকে এই ডিটেইল পাৰ্টিকুলাৰখিনি আপোনালোকে ছাবমিট কৰিব লাগিব। তো এই ভিডিঅ'টোত এইখিনিয়ে আছিল আৰু যেতিয়া আপোনালোকৰ এডমিট কাৰ্ডখিনি মুকলি কৰি দিয়ে তেতিয়া আপোনালোকৰ বাবে পুনৰ ভিডিঅ' আগবঢ়াম। তো আপোনালোকে মোৰ এই চেনেলটোৰ লগত জড়িত হৈ থাকক, চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক। তো ভিডিঅ'টো এইখিনিতে সামৰিছোঁ আজিলৈ, ইমানে, ধন্যবাদ।